দ্রুতগতিত আরোগ্য লাভ করেছে কোভিড আক্রান্ত রোগী। বিগত 24 ঘণ্টাত রাজ্যত 453 গৰাকী কোভিড রোগী আরোগ্য লাভ করে। উক্ত সময়ছোৱাত 66 গৰাকী ভাইরাসত আক্রান্ত হয়। দুখবৰ যে মঙলবাৰৰ দিনটোত 5 গৰাকী কোভিড আক্রান্তই প্ৰাণ হেৰুৱায়। রাজ্যত প্রতিদিনে দ্রুতগতিত আরোগ্য লাভ করেছে কোভিড আক্রান্ত রোগী। বিগত 24 ঘণ্টাত রাজ্য 553 গৰাকী, ক্ষমা করব 453 গৰাকী আরোগ্য লাভ করে। উক্ত সময়ছোৱাত 66 গৰাকী আক্রান্ত হয়। কালির দিনটোত 10,583 গৰাকীৰ কোভিড পরীক্ষা করা হয় আর পরীক্ষার অন্তর 66 গৰাকীৰ দেহত ধরা পড়ে ভাইরাসের উপস্থিতি। 66 গৰাকীৰ ভিতৰত কামৰূপ মহানগৰীতে সর্বাধিক 18 গৰাকী আক্রান্ত হয়। কামৰূপ গ্রাম্য জেলাত 6 গৰাকী, বৰপেটাত 4 গৰাকী আৰু গোৱালপাৰা 4 গৰাকীৰ দেহত ধৰা পৰে কোভিড পজিটিভ। আনহাতে ৰাজ্যত বৰ্তমান 1,900 গৰাকী কোভিড ৰোগী চিকিৎসাধীন অৱস্থাত আছে। আনহাতে মৃত্যু হোৱা 5 গৰাকীৰ ভিতৰত নগাঁও 2 গৰাকী, কোকৰাঝাৰ, শোণিতপুৰ আৰু তিনিচুকীয়াত 21 জনকৈ লোকে প্ৰাণ হেৰুৱায়। রাজ্যের বর্তমানে কোভিড আক্রান্তর সংখ্যা 723,759 গৰাকীলৈ বৃদ্ধি পালে আর ইয়ার ভিতর 713,897 গৰাকী আরোগ্য লাভ করেছে। দুর্ভাগ্যজনক দিক হয়েছে মারাত্মক কোভিডত আক্রান্ত হয়ে রাজ্যত এতিয়ালৈ 6,615 গৰাকী মৃত্যু হওয়া পড়েছে। কোভিডের ভয়ঙ্কর সংক্রমণ রোধ করবলৈ অসম সরকারের স্বাস্থ্য বিভাগে রাজ্যত এতিয়ালৈ 4,26,96,885 গৰাকী প্ৰদান কৰিছে কোভিড-19 ভেকচিন। ইয়াৰ ভিতৰত 2,33,19,526 গৰাকী প্ৰদান কৰিছে ভেকচিনৰ প্ৰথমটো ড'জ। 1,91,51,402 গৰাকী প্ৰদান কৰিছে ভেকচিনৰ দ্বিতীয়টো ড'জ আৰু 2,25,997 গৰাকী প্ৰদান কৰিছে কোভিড বুষ্টাৰ ড'জ। এনেদৰে কোভিডৰ ভয়ংকৰ সংক্ৰমণ ৰোধ কৰিবলৈ ৰাজ্য চৰকাৰে দ্ৰুতগতিত অব্যাহত ৰাখিছে ভেকচিন প্ৰদান প্ৰক্ৰিয়া। পুনৰ জনাইছো ৰাজ্যত প্ৰতিদিনে দ্ৰুতগতিত আৰোগ্য লাভ কৰিছে কোভিড আক্ৰান্ত ৰোগীয়ে। বিগত 24 ঘণ্টাত ৰাজ্যত 453 গৰাকী কোভিড ৰোগী আৰোগ্য লাভ কৰে। উক্ত সময়ছোৱাত 66 গৰাকী ভাইৰাছত আক্ৰান্ত হয়। দুখবৰ যে কালিৰ দিনটোত 5 গৰাকী কোভিড আক্ৰান্তই প্ৰাণ হেৰুৱায়। কোভিডৰ ভয়াবহ সংক্ৰমণ ৰোধ কৰিবলৈ অসম চৰকাৰৰ স্বাস্থ্য বিভাগে ৰাজ্যৰ এতিয়ালৈ 4,26,96,895 গৰাকীক প্ৰদান কৰিছে কোভিড-19 ভেকচিন।